Majuli Gaurav Gogoi Nirbasoni Prosar Solaise, Sita Darsu Gahono, Nikatu Kotale Gaurav Gogoi, Rasti Pangar Korot, Missing Hokolo, Porampragoto, Ahar Grahon Kuri, Orujuti Milir Korot, Nikatu Kotale Gaurav Gogoi, Sita Darsu Gahono, Usmohabe Adorni, Juno Hosele Gaurav Gogoi, Nasibagi, Edhorni Nirbasoni Prosar Solano, No Futi Kurile, Jorhator, Congress Pratijone, Anate, Rubjuti Kurmie, Gaurav Gogoi, Kloji Kotaki Kurisile, Taru Kisu Protikria Dile, College, Rise Amar Logotase, Rise or Joy, Nichi. Rice joy huatu dichito logote Gaurav Gogoi BJP target kori koy je kali surakhar babe BJP sarkare jati mati bheti hokolu bikrihe korise jubasame hokolu buji uthise aru ki bhabe ami jubasamok mulyankon koriye ahisu ya jothesto ekdom nijor ghorot ahisu tenekwa ta anubhav aru bhal paisu je iman আজি এজন সাংসদ হিচাপে ইয়াৰ স্থানীয় মানুহে আদৰি লোৱা নাই নিজৰ এজন ঘৰৰ লৰা যি বহুত সময় বাহিৰত আছিলে আৰু আজি নিজৰ ঘৰলৈ আহিছে হেই যে মৰম থাকে এটা ঘৰৰ লৰা বহুত সময় পিছত যেতিয়া ঘৰলৈ গুবটি আহে হেই মৰমটো আজি ইয়াত আহি মই পাইছো মই ৰাইজৰ মৰম বেছি গুৰুত্ব দিম নে যি সকল ৰাজনৈতিক বিৰোধী তেওঁলোকৰ কথা গুৰুত্ব দিম তেওঁলোকৰ কথা মোৰ কাৰণে গুৰুত্বপূৰ্ণ নহয় যেতিয়া যুক্তিপূৰ্ণ কিবা এটা কথা কব তাৰ উত্তৰ দিম মোৰ আপত্তি নাই কৰক সদনৰ ভিতৰত যিখিনি কাম কৰিবলগীয়া আছে কংগ্ৰেছৰ বিজেপিৰ মাজত অধ্যয়ন কৰক মইটো ভালে পাম আৰু তাৰ পিছত জনসাধাৰণে নিৰ্ধাৰিত কৰিব এটা কলেজৰ ছাত্ৰ-ছাত্ৰীসকল যেতিয়া আমাৰ ওচৰলৈ আহিবলৈ বিচাৰে অসমৰ নৱপ্ৰজন্মৰ যুৱকসকল যথেষ্ট সচেতন হৈ গৈছে তেওঁলোকে গম পাইছে যে বৰ্তমানৰ বিজেপি চৰকাৰক জাতি মাটি নিজৰ গাদী সুৰক্ষাৰ কাৰণে বিক্ৰী কৰি দিছে আৰু এই সচেতন যুৱক সমাজ এতিয়া আমাৰ ওচৰলৈ আহিছে এটা যেটা সচেতন যুৱক সমাজে গোটেই মূল্যাংকন কৰি আমাৰ ওচৰত আহিছে তেতিয়া আৰু বিৰোধী দলৰ কথা কিমান মূল্যৱান এটো আপোনালোকেও জানে আৰু নিৰ্বাচনী প্ৰচাৰ চলাবলৈ আহি সামগুৰীত অসম গণ পৰিষদৰ নেতা কৰ্মীৰ হৈতে সিনাকি হল কামাখ্যা প্ৰহাত আছে নগাঁও আৰু হুজাই জিলাৰ চাৰিখনকৈ বিধানসভা সমষ্টিৰ একাধিক অগপ কৰ্মীৰ হৈতে চা সিনাকি হৈ কথা পাতিলে বিজেপি প্ৰাৰ্থীগৰাকীয়ে সামগুৰীৰ কামাখ্যা প্ৰহাত আছাৰ সভাত থাকিল উপস্থিত মন্ত্ৰী কেশৱ মহন্ত লগতে ভাতৃ তথা অগপ নেতা মণিমাধৱ মহন্ত উপস্থিত থাকে বহুবাৰ হাৰিছো হাৰি হাৰি ৰাইজৰ মাজত আছো মই ৰেডিমেড নেতা কিবা ফুটবল নহয় দলে দিয়া দায়িত্ব মই নিষ্ঠা সহকারে পালন কৰিম বুলিলে কাজিৰঙাৰ প্ৰাৰ্থী কামাখ্যা প্ৰহাত আছাই আনহাতে তপন কুমাৰ গগৈ আৰু ৰীপ গগৈ ৰাহাখ্যা সম্পৰ্কটো কিছু মন্তব্য কৰিছে তাছাই অখিল গগৈ সংযত হোৱাৰ আহ্বান কামাখ্যা প্ৰহাত আছাৰ অধিক আত্মবিশ্বাসে অখিল গগৈক বিপদতহে পেলাব বুলি কটাক্ষ কৰিছে কাজিৰঙা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী গৰাকীয়ে এনেতো ভালেই আজি আৰু ফৰ্মেলিটি ফৰ্মেলি তেখেতসকলৰ লগত এবাৰ কথা পাতিছোঁ ভাল লাগিলে তেওঁলোকে তেওঁ মন্ত্ৰী হিচাপে নহয় চাগে তেওঁ নিজৰ এটা সু সম্পৰ্ক আছে আমাতকৈ বয়সত ডাঙৰ আৰু এই সমষ্টিৰ বিধায়ক তেওঁ আৰু দল অসম গণ পৰিষদৰ কাৰ্যকৰী সভাপতি হৈ আছে যথেষ্টখিনি মিলাই তেওঁ এটা ভাল লগা পৰিৱেশ কেশৱ মহন্ত অখিল গগৈক গুৰুত্ব দিবলগীয়া ব্যক্তি হয়নে নহয় এই কথাটো প্ৰথমতে ঠিক কৰি দিওঁ অখিল গগৈৰ ডেফিনেটলি তেওঁ হি ইজ এ লিডাৰ কিন্তু অখিল গগৈয়ে আৰু অলপ মেচিউৰিটিটো প্ৰাপ্ত হ'ব লাগে গৌৰৱ গগৈয়ে দিল্লীত কথা কোৱা মানে বুজিব নালাগিব যে অসমৰ বহুত শক্তিশালী কণ্ঠ বিৰোধী থাকিলে তেনেকুৱা যিকোনো মানুহে কথা ক'ব পাৰিব শাসনত থাকিলে কি কথা কৈছিল সেই কথাটো আপোনালোকে মনত পেলাব লাগে তেতিয়াও তেওঁ ৰাজনীতি নাছিল যদিও তেওঁ অকণমান পিছলৈ ঘূৰি চাব লাগে বহুত কথা গৌৰৱ গগৈ ক'ব নালাগে যিখিনি কথা তেওঁ সীমাৰ বাহিৰত মোৰ অনুৰোধ যে ভৱিষ্যতে দিনত তেওঁলোকে হয়তো ক্ষমতাত থাকিব পাৰে আজি ৰাজনীতিটো ক'ব নোৱাৰি কিন্তু সংযত হোৱাটো তেওঁ ভাল আৰু কাজিৰঙা সমষ্টিটো অগপয় দাবী কৰাৰ পাছতো নোপোৱাত কোনো আক্ষেপো নাই কিন্তু কেশৱ মহন্তৰ টিকটৰ ভাগ বতৰাৰ চূড়ান্ত হোৱাৰ পিছত যিকোনো প্ৰকাৰে কামাখ্যা প্ৰসাদ দাসাক জয় কৰোৱাব লাগে বুলি ঘোষণা কেশৱ মহন্তৰ আমি কামাখ্যা প্ৰসাদ দাসাক আদৰি লৈছো বুলিও ঘোষণা কৰিলে কেশৱ মহন্তৰ আৰু বিগ ব্ৰাদাৰ বিজেপিয়ে দিয়া দুখনকৈ আসনতে জয়ী হ'ব অসম গণ পৰিষদ প্ৰাৰ্থী জয়ী হ'ব তেওঁলোকৰ বুলি নিশ্চিত হৈ আছে কেশৱ মহন্ত খোদ মুখ্যমন্ত্ৰীয়ে ধুবুৰী সমষ্টিত হাৰিম বুলি ঘোষণা কৰাৰ পিছতো কিন্তু ধুবুৰীত অগপৰ প্ৰাৰ্থী জাভেদ ইছলামৰ সম্ভাৱনাক লৈ যথেষ্ট আশাবাদী দেখা গৈছে কেশৱ মহন্তক চিটটো আমাৰ মাজত য'ত আলোচনা হৈছে তাত হয়তো আমি কোনকেইটা চিট বিচাৰিছোঁ বেলেগ কথা আমি যি চিট পাইছোঁ আমি সেইমতে এতিয়া
নির্বাচনত আগবাড়িছো আর আমি ইয়াত মিত্রজোটর প্রার্থী হিসাবে কামাখ্যা প্রসাদ দাসা ডাঙরিয়াকে সকলে আমি আদরণি জানাইছো, আদরি লৈছো আর আগবাই নিম। আমি সিট দুটা দুইটাতে জিকিম, বরপেটাতো জিকিম, ধুবুরীতো জিকিম। সংখ্যালঘু গণ পরিষদে যথেষ্টখিনি আগবাড়ি গেছে, ধুবুরীত আমি বহুখিনি আগবাড়ি গেছি। আর বিজেপির বিকাশের জয়যাত্রার বাবে যোরহাটত গৌরব গগৈ হারিব বলে নিশ্চিত হয়ে আছে মন্ত্রী কেশব মহন্ত। দেউতাকর রেফারেন্স অহা লোকে রাজনীতিত বেশি দূর আগবাড়ি নয় বলেও তীব্র কটাক্ষ করেছে গৌরব গগৈ। মানে গৌরব গৌরব গগৈ তাতে কোনো পথে জিকিব নয় সে বেলেগ কথা, ইলেকশনত তো একটা হাওয়া বতাহ বলব সে বেলেগ কথা, কিন্তু আমার যে তাত বিকাশের যেটা আমি যাত্রা আরম্ভ করছো বিশেষকে উজনি অসমত মাননীয় মুখ্যমন্ত্রী ডাঙরিয়ায় যথেষ্টখিনি গুরুত্ব দিছে, সেই বিকাশের জয়যাত্রাত আৰু কারো বেলেগর জয় নহব এটা মন দিছে। বিশ্বৰ ভিতৰতে সৰ্বাধিক প্ৰদূষিত চহৰ হিচাপে বিশ্বৰ দ্বিতীয় স্থানত গুৱাহাটীৰ নাম অহাৰ পিছতে এতিয়া শংকিত হৈ পৰিছে মহানগৰবাসী। বিশ্বৰ এয়াৰ কোৱালিটি ৰিপৰ্টত এই তথ্য প্ৰকাশ পাইছে। গুৱাহাটীৰ নাম দ্বিতীয় স্থানত থকাৰ বিপৰীতে শীৰ্ষ স্থানত আছে বিহাৰৰ বেগুচৰাই চহৰ আৰু তৃতীয় স্থানত আছে দেশৰ ৰাজধানী দিল্লী। ইয়াৰ মাজতে মজলীয়া বৰষুণে কিছু সকাহ দিছে মহানগৰবাসীক। পুৱাৰে পৰা গুৱাহাটীত আহিছে মজলীয়া বৰষুণ। এতিয়া প্ৰশ্ন হৈছে এই বৰষুণে প্ৰদূষণৰ পৰা সকাহ দিব পাৰিবনে মহানগৰবাসীক। এয়া উত্তৰ পূৰ্বাঞ্চল নহয়, সমগ্ৰ দেশ নহয়, সমগ্ৰ বিশ্বৰ ভিতৰতে সবাতোকৈ প্ৰদূষিত চহৰৰ দ্বিতীয় স্থানত আছে শীৰ্ষৰ দ্বিতীয় স্থানত আছে গুৱাহাটী মহানগৰ, প্ৰথম স্থানত আছে বিহাৰৰ বেগুচৰাই আৰু ইয়াকে লৈ এই মুহূৰ্তত মহানগৰবাসীৰ মাজত তীব্ৰ আতংক বৃদ্ধি পাইছে। সতীৰ্থ সাংবাদিক দীপাংকৰ দাসৰ সৈতে আমি সংযুক্ত হৈছোঁ। দীপাংকৰ, আমি দিল্লীৰ কথা শুনি আহিছোঁ, দিল্লীৰ এ কিউ আই যথেষ্ট অৱনমিত হয়, কিন্তু এইবাৰ গুৱাহাটী, যি গুৱাহাটী সমগ্ৰ বিশ্বৰ ভিতৰতে প্ৰদূষিত চহৰৰ দ্বিতীয় স্থানত অন্তৰ্ভুক্ত হৈছে। নিশ্চয় জয়ন্ত, যোৱাকালিৰ পৰাই এই সমগ্ৰ বিষয়টোক লৈ এক প্ৰকাৰ চৰ্চা আৰম্ভ হৈছে যে গুৱাহাটী মহানগৰী বিশ্বৰ ভিতৰতে দ্বিতীয় স্থান হিচাপে তালিকা স্থান লাভ কৰিছে য'ত সৰ্বাধিক প্ৰদূষণ, আৰু সেই প্ৰদূষণৰ খবৰৰ মাজতে কিছু হয়তো সকাহ এজাক বৰষুণে দিবলৈ হয়তো চেষ্টা চলাব, কাৰণ ৰাতিপুৱাৰে পৰা কিনকিনীয়া এজাক বৰষুণ, তাৰপিছত যদি সময়ক্ৰমে বৃদ্ধি হৈছে তাৰ লগে লগে কিন্তু মজলীয়া বৰষুণৰ প্ৰভাৱ কিন্তু গুৱাহাটী মহানগৰীত দেখিবলৈ পোৱা গৈছে। আৰু বতৰ বিজ্ঞান কেন্দ্ৰই যোৱাকালি স্পষ্টভাৱে জনাইছিলে যে অহা দুই তিনিটা দিন ধৰি সমগ্ৰ ৰাজ্যতে নেৰানেপেৰা বৰষুণ আৰু ঠায়ে ঠায়ে শিলাবৃষ্টিৰো এক প্ৰকাৰ আগজাননি দিছিল, আৰু সেই বাতৰিৰ ভিত্তিত আজি যদি চোৱা যায় তেতিয়াহ'লে গুৱাহাটী মহানগৰীত পুৱাৰে পৰা গুৱাহাটীকে ধৰি গুৱাহাটীৰ দাঁতি কাষৰীয়া অঞ্চলসমূহত বৰষুণৰ প্ৰভাৱ পৰা দেখিবলৈ পোৱা গৈছে। আৰু মই কিছু ভিজুৱেলছ দেখুৱাম দৰ্শকসকলক, আৰু এয়া মই গুৱাহাটী মহানগৰীৰ কিছু পৰিৱেশ দেখুৱাইছোঁ য'ত স্পষ্টভাৱে গুৱাহাটীত বৰ্তমান ডাঠ কুঁৱলীৰ এক প্ৰকাৰ আৱৰণ দেখিবলৈ পোৱা গৈছে, আৰু যিদৰে বৰ্তমানো জি এছ ৰোডৰ পৰিৱেশ দেখুৱাইছোঁ, কিছু সংখ্যক গাড়ী মটৰ আহ যাহ চলিছে, বিভিন্ন সংখ্যক লোকে নিজৰ কথা হ'ল। দীপাংকৰ, আটাইতকৈ উদ্বেগজনক বিষয় এয়াই যে এই মুহূৰ্তত এটাই প্ৰশ্ন সকলোৰে মনলৈ আহিছে, যদি এনেকুৱা পৰিস্থিতি অব্যাহত থাকে, আজি কিছু বৰষুণ দিছে, সকাহ দিছে, সেয়া এটা বেলেগ বিষয়, যদি এনেকুৱা ধৰণৰ প্ৰদূষণৰ মাত্ৰা ক্ৰমাৎ বৃদ্ধি পায় তেতিয়াহ'লে মহানগৰবাসীৰ বাবে মহানগৰ বাসোপযোগী হৈ থাকিবনে নাই, সেয়া এই মুহূৰ্তৰ এটা ডাঙৰ প্ৰশ্ন হিচাপে বিবেচিত হৈছে। নিশ্চয় জয়ন্ত, যদি চোৱা যায় তেতিয়াহ'লে গুৱাহাটীত যোৱা দুটা বছৰ ধৰি যিদৰে নিৰ্মাণ কাৰ্যসমূহ চলি আছে, সেয়া উৰণীয়া সেতুৱে হওক অথবা অট্টালিকা আদি বিভিন্ন ধৰণৰ নিৰ্মাণ কাৰ্য চলি আছে, আৰু তাৰে কিছু প্ৰভাৱ নিশ্চয় পৰিছে, কাৰণ বিহাৰৰ বেগুচৰাই আমিও কিছু অধ্যয়ন কৰিছিলোঁ, আৰু বেগুচৰাইতো ঠিক একেদৰে বৰ্তমান উৰণীয়া সেতুকে ধৰি বিভিন্ন সংখ্যক বিহাৰত তাত বৰ্তমান নিৰ্মাণ কাৰ্যৰ কাম কাজ চলি আছে, গতিকে তাকেই প্ৰতি লক্ষ্য ৰাখি নিশ্চয় এনেকুৱা স্থানৰ বাবে এনেকুৱা কিছুমান দিশ বাছনি কৰা হৈছে যাৰ বাবে প্ৰদূষণৰ মাত্ৰা সৰ্বাধিক দেখিবলৈ পোৱা গৈছে। আৰু ইয়াৰ পূৰ্বেও গুৱাহাটী মহানগৰীক দিল্লীৰ পিছত অথবা দিল্লীৰ সমান্তৰালকৈ এ কিউ আই থকা দেখিবলৈ পোৱা গৈছিল। ঠিক একেদৰে কিন্তু এটা উদ্বেগজনক খবৰ প্ৰতিজন লোককে এবাৰ চিন্তা কৰিবলৈ বাধ্য কৰাইছিল যে গুৱাহাটী মহানগৰী কিদৰে প্ৰদূষণৰ মাত্ৰা বৃদ্ধি পাইছিল। ঠিক একেদৰে যদি চোৱা যায় তেতিয়াহ'লে বৰষুণৰ ফলত এই প্ৰদূষণ হ্ৰাস পাব অথবা প্ৰদূষণ
নিয়ন্ত্রণ বোর্ডে এই বিষয়টুক লৈ কি মন্তব্য দিব হ্যাঁ নিশ্চয় পরবর্তী নিশ্চয় ইয়াত সরকার প্রশাসনের যথেষ্টখিনি খুরুঙ্গা আছে দীপাঙ্কর কারণ যধে মধে অট্টালিকা নির্মাণ কার্য চলি আছে গুহাটী মহানগরীত বিভিন্ন ধরনের আন্তঃগাঁথনির কাম চলি আছে উড়ন সেতুয়ে হোক বা বিভিন্ন ধরনের আন্তঃগাঁথনির কাম কাজ চলি আছে আর সবাতুকৈ ডাঙর কথা যে অবাধ হারত যান বাহনের চলাচল বৃদ্ধি পাইছে যান বাহনের কোলা ধুয়াই এনেদরে এতিয়া প্রদূষিত করে তুলিছে গুয়াহাটির বায়ু বতাহ সকল গতি তেনেস্থলত এতিয়া বিভিন্ন ধরনের রোগের প্রাদুর্ভাব বৃদ্ধি পাব জনস্বাস্থ্যের প্রতি এক প্রকার ভাবুকির সৃষ্টি করব এনেকা একটা পরিবেশে নিশ্চয় জয়ন্ত খরাং বতরত যদরে গ্রীষ্ম রাগজাননীর এক প্রকার অহা দেখবলে পাওয়া গেছে তার মাজতে আজি পারাস্তম্ভ কিছু হ্রাস পাওয়া পরিলক্ষিত হয়েছে কিন্তু বতর বিজ্ঞান কেন্দ্রে যুক্ত আগজাননী জানাইছিল যে বরষুণ আহিব কিন্তু বরষুণের ফলত যদরে প্রদূষিত যায়ুমণ্ডল এই বায়ুমণ্ডলক কিছু পূর্বতকে বেশি যে প্রদূষিত করব সেয়া এক প্রকার প্রায় নিশ্চিত কারণ গুয়াহাটী মহানগরীত যদরে আমি যান বাহনের চলাচল দেখবলে পাও যদরে কেইবাখনো উড়নে সেতুর নির্মাণ কার্যর কাম বর্তমানও চলি আছে ঠিক একদরে অট্টালিকার নির্মাণের আন্তঃগাঁথনি গতি এই সময় দিক যদি আমি উনুকিয়ায় চাও তাহলে নিশ্চয় গুয়াহাটী মহানগরীর যে পূর্বতকৈও যে অধিক একিউআই অর্থাৎ যদরে প্রদূষণের মাত্রা সেয়া পূর্বতকৈ যে বৃদ্ধি পাব সেয়া প্রায় একটা নিশ্চিত অনুমান করব পারি আমি কিছু সময় পিছতে আমি বতর বিজ্ঞান কেন্দ্রের সত্যতে আমি প্রদূষণ নিয়ন্ত্রণ বোর্ডের সত্যি যোগাযোগ করবলে চেষ্টা করি ফলের কি আনুষ্ঠানিকতার মন্তব্য সংবাদ মাধ্যমের আগে প্রদান করে সেও একটা গুরুত্বপূর্ণ মন্তব্য হিসেবে পরিগণিত হব কিন্তু গুয়াহাটী মহানগরীত এই মুহূর্তেও কিনকিনিয়ার ঠায়ে ঠায়ে মজলিয়া বরষুণের প্রভাব দেখবলে পাওয়া গেছে মানে পুনের কোথাও পারাস্তম্ভ কিছু হ্রাস পাইছে ঠান্ডা ঠান্ডা কিছু একটা অনুভব হয়েছে ঠিক একদরে প্রদূষণক লো কিন্তু প্রতিজন লোক এক প্রকার চিন্তিত হয়েছে কারণ যাকালিরপর যদি চাও তাহলে যদি একটা ধূলিময় বতাহ এই ধূলিময় বতাহ ধোয়া ধূলিময় পরিবেশের মাজত এজাক সপোন যেন বরষুণের প্রয়োজন খুবই হয়ে আছিল আর সেই প্রয়োজন পূৰ হৈছে সামান্য বরষুণে সকাহ দিছে এই মুহূর্ত মহানগরবাসী কিন্তু উদ্বেগজনক বিষয় যে বিশ্বর ভিতরতে দ্বিতীয় প্রদূষিত মহানগর হিসাবে তালিকাভুক্ত হয়েছে গুয়াহাটির নাম দীপাঙ্কর এইখানে মুহূর্তে আমি ধন্যবাদ জ্ঞাপন করছো উল্লেখযোগ্য যে আই কিউ এয়ার নামৰ এটা সুইস সংস্থায় চলাইছিল এক সমীক্ষা এই সমীক্ষাত বিশ্বৰ দ্বিতীয় প্রদূষিত শহর হিসাবে মহানগরের নাম উল্লেখ করাত এতিয়া স্বাভাবিকতে উৎকণ্ঠা বৃদ্ধি পাইছে মহানগরবাসীর মাজত ভারতের গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল আশা আছে বা বিজেপিয়ে দাবি করেছে 200খন আসনের 190-195খন আসন পাব ইয়ার সমান্তরালক বিজেপিয়ে ভাল ফলাফল উড়িষ্যাত প্রদর্শন করব লাগবে বিজেপিয়ে উড়িষ্যাত যে বিজু জনতা দলের সঙ্গে মিত্রতা করেছে পশ্চিমবঙ্গত বিজেপির প্রত্যাহ্বান তৃণমূল কংগ্রেসের সঙ্গে প্রত্যাহ্বান হব বিজেপির পশ্চিমবঙ্গতো ভাল ফলাফল প্রদর্শন করব তুলনামূলকভাবে 2019 নির্বাচনত বিজেপিয়ে পশ্চিমবঙ্গত 18খন আসন পাইছিল ইয়ার বিপরীতে টিএমসিএ 22খন আসন পাইছিলে আর 2খন আসন কংগ্রেসে পাইছিলে গতি কেবল দক্ষিণ ভারতের 5খন রাজ্যই নহয় উড়িষ্যা আর পশ্চিমবঙ্গতো বিজেপিয়ে যাবারতক ভাল ফলাফল প্রদর্শন করলেহে 370-র যে সপোন সেই সপোন পূরণ হব বলে রাজনৈতিক বিশ্লেষককে দাবি করেছে দক্ষিণ ভারতত সেই কারণে নরেন্দ্র মোদিয়ে মার্চের 15 তারিখের মার্চের 20 তারিখলৈকে বিভিন্ন নির্বাচনী সভাত নির্বাচনী রেলীত অংশগ্রহণ করা পরিলক্ষিত হয়েছে তার সমান্তরালক লোকসভা নির্বাচনের প্রাক্ষণত বিহালির ব্রহ্মাচান্দ চাহ বাগিচা অঞ্চলের প্রায় 150 লোকে যোগদান করেছে বিজেপিত বিজেপি প্রার্থী রঞ্জিত দত্তর উপস্থিতিত বিজেপিত যোগদান করলে কংগ্রেস আর বিপিএফর শতাধিক নেতাকর্মীয়ে আনহাতে কংগ্রেস প্রার্থী প্রেমলাল গঞ্জুর তীব্র কটাক্ষও করেছে বিজেপি প্রার্থী রঞ্জিত দত্ত কংগ্রেসটা বাগানের নাইকিয়া নয় যদি বাগানের মানুষ যদি কংগ্রেসে ভোট দিলে আজি ব্রহ্মজান চাহ বাগিচা হাজার হাজার বাগানের আমার আদিবাসী ভাই সকল বা চাহ জনগোষ্ঠী লোকসল আছে বিশেষ আই মাতি আছে যোগদান করেছে প্রায় 150 অধিক যখন বাগানের কংগ্রেস দলের আগর জেডপিসি প্রার্থী আছে যে পিসি প্রার্থী আসলে কংগ্রেস জয়েন করেছে কংগ্রেসের প্রাক্তন ওয়ার্ড মেম্বার সকল জয়েন করেছে বিপিএফর জয়েন করেছে আর কংগ্রেস তো বাগানক শুই ন কংগ্রেসের এ সি এম এসের কোনো মানুষই নাই কংগ্রেস মানে যা সমষ্টির প্রতিনিধিত্ব করেছো
আজি মই 20টা বছৰ চাৰিবাৰ মই এমএলএ জিকিছো 55% চাহ বাগানৰ আৰু আদিবাসী লোক আছে অসমীয়া মানুহৰ ভোট মাত্ৰ 18,000 ভোট মই চাৰিবাৰ এমএলএ কেনেকৈ জিকিলো মোকতো চাহ জনগোষ্ঠী আদিবাসী লোকে মোক ভোট দিছে গতিকে এইটো ফেক্টৰ নহয় যে ইয়াত চাহ জনগোষ্ঠী বা আদিবাসী লোকক ভোট দিলে মানে প্ৰাৰ্থী হ'লে যে ভোট দিব সেইটো কোনো ফেক্টৰ নহয় গৌৰৱ গগৈ শিৱসাগৰ সমষ্টিত নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ পিছৰে পৰা অধিক সৰব হৈ পৰিছে বিজেপি প্ৰাৰ্থী তপন কুমাৰ গগৈ দলীয় সভাত অংশ লৈ গৌৰৱ গগৈৰ বিৰুদ্ধে যথেষ্ট সৰব হৈ পৰা দেখা গ'ল তপন গগৈ গৌৰৱ গগৈৰ মুখখন চাই নহয় ৰাইজে নৰেন্দ্ৰ মোদী হিমন্ত বিশ্ব শৰ্মাৰ মুখখন চাইহে ভোট দিব উন্নয়ন বিচাৰিহে ভোট দিব দলীয় সভাত অংশ লৈ এইধৰণে মন্তব্য কৰিছে তপন গগৈ ইপিনে সদনৰ মজিয়া তপন কুমাৰ গগৈয়ে সদায় নীৰৱ হৈ থকা বুলি গৌৰৱ গগৈ আৰু অখিল গগৈয়ে চলোৱা প্ৰচাৰৰো প্ৰত্যুত্তৰ দিছে তপন গগৈয়ে মুঠৰ পৰা তপন গগৈ বনাম যি গৌৰৱ গগৈৰ যুঁজ শিৱসাগৰত বা এয়া বিভিন্ন ঠাই যোৰহাটৰ সামগ্ৰিকৰূপে দেখা গৈছে খুব আকৰ্ষণীয় যি নিৰ্বাচন যোৰহাটৰ হ'বলৈ গৈ আছে এই সন্দৰ্ভত এক বিশেষ আমি ৰিপৰ্ট আগবঢ়াইছোঁ তপন গগৈৰ সৈতেও কথা পাতিছিলে আমাৰ সতীৰ্থ প্ৰদীপ গগৈ ৰিপৰ্ট প্ৰদীপ গগৈৰ ইয়াত তপন কুমাৰ গগৈ কাষলৈ আহিছোঁ পোনপটীয়াভাৱে ইয়াত এটা ৰেলী কৰি গৈছিলে গৌৰৱ গগৈয়ে তাৰপিছত তেওঁলোকে কৈছে যে শংকিত হৈছে অখিল গগৈয়েও কৈছে যে শংকিত হৈছে বিজেপি সেইটো তেওঁলোকেহে কৈছে আমিতো কেতিয়াও ক'তো কোৱা নাই আমিতো শংকিত হোৱা নাই আমি একদম পূৰা স্পষ্ট ভাষাৰে কৈ আছোঁ যে যোৰহাট লোকসভা সমষ্টিত ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থী হিচাপে মই জিকিম জনসাধাৰণে ইতিমধ্যে নিৰ্ণয় লৈছে জনসাধাৰণে ভোট প্ৰদান কৰিব নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ মুখখন চাব ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ মুখখন চাব ৰাইজে কাৰণ উন্নয়নমূলক কামবিলাক হৈ আছে যোৰহাট লোকসভা সমষ্টি উন্নয়নমূলক কামবিলাকৰ ধাৰাবাহিকতা থাকিব লাগিব নৰেন্দ্ৰ মোদী ডাঙৰীয়া তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী হ'ব লাগিব কেন্দ্ৰীয় আঁচনিবিলাকে ৰূপায়ণ হ'ব লাগিব আৰু অসমৰ মুখ্যমন্ত্ৰী মহোদয়ে ভাৰতবৰ্ষৰ পাঁচখন ৰাজ্যৰ ভিতৰত অসমখনক আনিবৰ কাৰণে বিশেষভাৱে পদক্ষেপ লৈছে এই কাম কাজবিলাক আমি আগুৱাই নিব লাগিব আৰু সেইকাৰণে ইয়াৰ পৰা আমাৰ পাৰ্টীগৰাকী জিকি যাব লাগিব জনসাধাৰণে নিৰ্ণয় লৈছে ইমান সুবিধা পাইছে ৰাইজে আৰু এই সুবিধাবিলাকৰ পৰা ৰাইজ কেতিয়াও বঞ্চিত নহয় কাৰণ আৰু সুবিধা ভৱিষ্যতৰ দিনত পাব চৰকাৰীখন থাকিলেহে পাব সেইকাৰণে ৰাইজে সকলো ৰাইজ ফূৰ্তিত আছে আজি 42 লাখ পৰিয়ালে আজি ৰেচন কাৰ্ড পালে ৰেচন কাৰ্ড পোৱা সকলো পৰিয়ালে সকলো মহিলাই এতিয়া অৰুণোদয় পাব 2 লাখৰ ওপৰত মই এই লোকসভাৰ পৰা জিকি যাম আৰু এটা প্ৰশ্ন গৌৰৱ গগৈয়ে সংবাদমেল যোগে শিৱসাগৰত এটা অভিযোগ উত্থাপন কৰিছে যে দীপ গগৈক লৈ তেওঁ খুৰাকক লৈ এটা বেয়া ৰাজনীতি কৰিছে বুলি অভিযোগ উত্থাপন একেবাৰে নহয় দীপ গগৈ 3 বাৰৰ সাংসদ কলিয়াবৰৰ পৰা 3 বাৰ সাংসদ হিচাপে নিৰ্বাচিত হৈছিল মই যোৰহাটতে আছিলোঁ যোৰহাটত থাকোঁতে মই তেখেতলৈ ফোন কৰিলোঁ জাষ্ট সৌজন্যমূলক এবাৰ দেখা এটা কৰি যাবৰ কাৰণে আৰু যোৱাকালি মই সৌজন্যমূলক এটা দেখা কৰিলোঁ আৰু দেখা কৰিবলৈ যাওঁতে তেখেতে 15 বছৰৰ যি তেখেতৰ অভিজ্ঞতা সংসদৰ মজিয়াত কাক কাক লগ পাইছিল তেনেধৰণৰ কথা বতৰাখিনিহে হৈছে মাত্ৰ বেলেগো কথা নাই অকল সৌজন্যমূলক আমি সাক্ষাৎ কৰিছোঁ চাহ একাপ খাইছোঁ তেখেতৰ অভিজ্ঞতাখিনি মোৰ আগত কৈছে যে মই এনেকৈ আমুকক লগ পাইছিলোঁ তামুকক লগ পাইছিলোঁ আমুক আমুক আছিল খুব বাজপেয়ী ডাঙৰীয়া সময়ত প্ৰধানমন্ত্ৰী আছিল তেওঁ নিৰ্বাচিত হৈ যোৱাৰ সময়ত তেওঁ কেনেধৰণে লগ পাইছিলে তেওঁ মনৰ কথাখিনিহে ব্যক্ত কৰিছে তাত আকৌ কিহৰ ৰাজনীতি আহিব আৰু জ্যেষ্ঠ এজনক লগ কৰাটো কেতিয়াও ৰাজনীতি হ'ব নোৱাৰে মুঠতে নমিনেশ্যন দিবলৈ মই যিদিনা যাম সেইদিনা মই নিজৰ ভৰিৰ ওপৰত থিয় দি যাবৰ কাৰণে মই চেষ্টা কৰি আছোঁ ৰাইজৰ আশীৰ্বাদ আছে ৰাইজে নামঘৰে নামঘৰে চাকি জ্বলাইছে মন্দিৰে মন্দিৰে চাকি জ্বলাইছে চাৰ্চত মমবাতি জ্বলাইছে সকলো শ্ৰেণীৰ ৰাইজে আশীৰ্বাদ প্ৰদান কৰিছে যে সোনকালে সুস্থ হৈ উঠিবৰ কাৰণে মোৰ দৃঢ় বিশ্বাস মই সোনকালে সুস্থ হৈ উঠিম আৰু নমিনেশ্যন দিবলৈ যাওঁতে মই খোজকাঢ়ি যাবৰ কাৰণে মই চেষ্টা কৰিম আমিও কামনা কৰিছোঁ সোনকালে আপোনাৰ আশু আৰোগ্য লাভ কৰক সোনকালে যাতে সুস্থ হৈ আগৰ দৰে যাব পৰা হওক তাকে কামনা কৰিছোঁ
বিগত এক মার্চত পলাশবাড়ী রামপুরৰ উড়ন হেতুর পৰা হাইজেক হোৱা বিলাতী হুড়া ভর্তি এখন ট্রাক কমলপুরৰ বোরকার পৰা উদ্ধার কৰিছে। ট্রাকখনৰ পৰা জব্দ কৰা হৈছে 295 কার্টন বিলাতী হুড়া আৰু ট্রাকখন হাইজেকৰ লগতে জড়িত মফিজ আলী আৰু নায়েব আলী নামৰ দুই অভিযুক্ত গ্রেপ্তার কৰা হৈছে। ধৃত দুয়োৰে ঘৰ হৈছে নলবাৰী কালাৰচৰত আৰু কমলপুরৰ বোরকার পৰেশ ডেকা নামৰ এজন লোকৰ ঘৰত লুকুৱাই ৰাখিছিল বৃহৎ পৰিমাণৰ এই হুড়াখিনি। ট্রাকখনত থকা হুড়াৰ আধা অংশ ইতিমধ্যে বিক্ৰীও কৰিছে অভিযুক্ত কেইটাই। দেশৰ লগতে ৰাজ্যত এতিয়া বলিছে লোকসভা নিৰ্বাচনৰ গৰম বতাহ আৰু প্ৰতিটো ৰাজনৈতিক দলে এই মুহূৰ্তলৈকে চলাই আছে কুচকাৱাজ। উজনি অসমৰো নিৰ্বাচনী পৰিৱেশ তীব্ৰ হৈ পৰিছে। ডিব্ৰুগড় লোকসভা সমষ্টিতে এই নিৰ্বাচনত এক বিশেষ গুৰুত্ব লাভ কৰিছে। এইবাৰ হ'ব এক তিনিকোণীয়া যুঁজ, কিন্তু ৰাইজে কিমান সন্তুষ্ট লাভ কৰিছে সেয়াহে প্ৰশ্ন হৈ পৰিছে। পূৰ্বৰ সাংসদ ৰামেশ্বৰ তেলীয়ে কোনো ধৰণৰ কাম কাজ নকৰাৰ অভিযোগ, মাকুম হাফজান 12 নম্বৰ লাইনৰ চাহবাগিচাৰ শ্ৰমিকসকলৰ বাটপথৰ একেবাৰে জৰাজীৰ্ণ অৱস্থাৰ এজাক বৰষুণ দিয়াৰ লগালগ বিধ্বস্ত হৈ পৰে, নাই বিজুলীৰ অৱস্থা আৰু ৰাইজে কোনোদিনে দেখাও নাপালে সাংসদ ৰামেশ্বৰ তেলীক এই ধৰণৰ অভিযোগ উত্থাপন হৈছে। সামগ্ৰিক কথাখিনি আগবঢ়াই এক ৰিপৰ্ট আগবঢ়াম তিনিচুকীয়াৰ আমাৰ সাংবাদিক উপাসনা বৰুৱা গোস্বামী আৰু ইয়াৰ সৈতে বাতৰি পৰা বিদায় লম। সমাগত লোকসভা নির্বাচন আর নির্বাচনক লৈ দেখা গৈছে প্রতিটো রাজনৈতিক দলে ইতিমধ্যে নিজৰ কুচকাওয়াজ আৰম্ভ কৰিছে নিজববীয়াকে। আৰু এই মুহূৰ্তত যেহেতু ডিব্ৰুগড় লোকসভা সমষ্টিৰ অন্তৰ্গত যিসমূহ গাঁও আছে দেখা গৈছে তাত ৰাইজৰ বিভিন্ন ধৰণৰ অভিযোগ, এতিয়ালৈকে যিহেতু পূৰ্বৰ যি সাংসদ ৰামেশ্বৰ তেলী তেখেতে কোনো ধৰণৰ কাম কৰা নাই বুলি ৰাইজে এই মুহূৰ্তত অভিযোগ দিছে আৰু তাৰ বাবে ৰাইজ আচলতে ওলাই অহা দেখা গৈছে। এই মুহূৰ্তত মই উপস্থিত আছোঁ তিনিচুকীয়া জিলাৰ মাকুমৰ হাফজান 12 নম্বৰ লাইনত আৰু যিহেতু বহুতো ৰাইজ মোৰ লগত আছে, গাঁওবাসী আছে, মই তেওঁলোকৰ পৰা যিহেতু চাহ বাগিচা এলেকা পৰে আৰু তাত যিহেতু শ্ৰমিকসকলে বিভিন্ন সমস্যাত তেওঁলোকে কাম কৰি থাকে আচলতে দেখা যায়। বাইদেউ আপোনালোকৰ ওচৰলৈ আহিছোঁ, প্ৰথমে জানিব বিচাৰিম যে আপোনালোকৰ সাংসদগৰাকী ইমান দিন দেখি পাইছেনে নাই? কৈ দিম, সাংসদগৰাকীক দেখি পাইছেনে নাই? নাই, ইমানতো ভালকৈ ৰাস্তা পদূলি আমাৰ বেয়া আছে, সৰু সৰু ল'ৰা ছোৱালী আছে ন, স্কুল যাবৰ কাৰণে অসুবিধা হয়, মানুহ কাম যাব ন কোচত লৈ স্কুল যাব, এইটো দিগদাৰ হয়। তাৰপিছত লেট্ৰিন কাৰো ঘৰত নাই, আপুনি লাইনত সোমাই কাৰো ঘৰত চাই দেখিব যে লেট্ৰিনেই নাই, লেট্ৰিন নাই মানে কি, যেতিয়া পানী ভৰে ন তেতিয়া মানে কি কয় গোটেই ৰাস্তা পদূলি একদম লেতেৰা হৈ যায়, তেতিয়াহ'লে এইটোতো আৰু বেমাৰেই হ'ব ন, মানুহ ল'ৰা ছোৱালীকেইটাতো বেমাৰেই হ'ব, এইটোৱে আৰু আমাক যে লাগে। যেনেকৈ চৰকাৰ আছে ভালেই চৰকাৰ হয়, খাতি আমাৰ কাৰণে ৰাস্তা পদূলিটো ভাল হ'ব লাগে আৰু লেট্ৰিন হ'ব লাগে, লেট্ৰিন এইফালে চাই আপুনি কেনেকুৱা কিতাপ বেয়া, পানী হ'লে কিমান এগিলা চব লেতেৰা ওপৰত আহি যায় ন, এইটোৱেই ক'ব বিচাৰিছোঁ। হয় নিশ্চয়কৈ এটা বস্তু মই দেখুৱাব বিচাৰিম, যিহেতু আপুনি যদি চাবলৈ যায় তেনেহ'লে এইডোখৰ যি 12 নম্বৰ লাইনত যি পথ, সেই পথছোৱা একেবাৰে আচলতে অৱস্থা জৰ্জন্য অৱস্থা আৰু যি পানী ড্ৰেইনৰ কোনো কাম কৰা নাই, ইয়াত বৰষুণ এজাক আচলতে বাৰিষা ইতিমধ্যে সমগ্ৰ এই যি গাঁও আছে 12 নম্বৰ লাইন মাকুমৰ যি হাফজানৰ সেই গাঁও পানীৰে উটুৱাই লৈ যায় আৰু ল'ৰা ছোৱালীখিনি যথেষ্টখিনি যি ছাত্ৰ ছাত্ৰী আছে তেওঁলোকে স্কুললৈ যাবলৈ অসুবিধাৰ সন্মুখীন হয়, যাৰ বাবে ৰাইজ আজি ওলাই আহিছে আৰু এনেদৰে যিটো News18ৰ আগত নিজৰ মনৰ কথা ব্যক্ত কৰিছে যে পূৰ্বৰ যি সাংসদ তেওঁ কোনো ধৰণৰ কাম কৰা নাই বা তেওঁলোকক সা সুবিধা পোৱা নাই যদিও চৰকাৰখন ঠিকে আছে বুলি কৈছে। আৰু ৰাইজ হিচাপে জানি যত্ন কৰিম জানিবলৈ, দাদা আপোনাৰ ওচৰলৈ আহিছোঁ, কি ক'ব ৰাস্তা পদূলিকেইটা পূৰা বেয়া হৈ গৈছে, মানে গাঁত নাই ন, ক'ত পানী ওলাব এইফালে, আৰু কাৰেণ্ট নাই, এইফালেতো আন্ধাৰ আছে পূৰা, লাইট লগাব লাগে আৰু সেইটোও হ'ব, যথেষ্টখিনি অসুবিধা, কাৰেণ্টৰো সমস্যা দেখা পোৱা গৈছে, যেনেধৰণৰ ঠিক ৰাস্তা নাই তেনেধৰণে সমান্তৰালকৈ কাৰেণ্টো নাই বুলি জানিব পাৰিছে। এইটো লাইট দিছে এইফালে দিয়া নাই নহয়, ইয়াতে এটা দিছে, এটা লাইনত ইয়াত এটা দুটা হ'ব। হয় নিশ্চয়কৈ দেখা গৈছে আচলতে বিভিন্ন ধৰণৰ অভিযোগ, দাদা কি ক'ব? মই ক'ম, মোৰ নামত আহিলে এই ৰাস্তাটো বনাবৰ কাৰণে এছ কৰ্মী নাই বনোৱা, নাই বনোৱা, জেওৰাকেইটা যে জেওৰাকেইটা চব পেলাই দিলে। নিশ্চয়কৈ বহুতো অভিযোগ ইতিমধ্যে এইখন যি বৰ হাফজানৰ যি 12 নম্বৰ লাইনত আমি উপস্থিত হৈ আছোঁ আৰু তাতো যিটো বহুতো অসুবিধা ৰাইজৰ এতিয়ালৈকে হৈ আছে, ৰাইজে এটা অভিযোগ দিছে যে যিসমূহ আচলতে প্ৰাৰ্থী ইতিমধ্যে নিৰ্বাচনৰ বাবে সাজু হৈছে বা টিকেট পাইছে তেওঁলোকে যাতে কাম কৰে তাকে ৰাইজে এটা কথাই অনুৰোধ জনাইছে। আৰু এটা কথা কৈছে পূৰ্বৰ যি সাংসদ ৰামেশ্বৰ তেলী তেওঁ যিটো কোনো ধৰণৰ কাম কৰা নাই বুলি ইতিমধ্যে জানিবলৈ দিছে, কিয়নো যি অসুবিধা ৰাইজে ইমান দিনে ভুগি আছে জ্বালা যন্ত্ৰণা এতিয়ালৈকে সেই অসুবিধাই তেওঁলোকে পাই আছে আৰু এইখন
গাঁৱত যিহেতু কাৰেণ্ট ইলেকট্ৰিচিটি প্ৰব্লেম, তাৰ লগতে যিহেতু ড্ৰেইনৰ কোনো সুবিধা নাই, ৰাস্তা পথ পদূলি একেবাৰে জাৰ্জন্য অৱস্থা, যাৰ বাবে ৰাইজৰ বহুত অসুবিধা হৈছে। আৰু ইতিমধ্যে নিউজ এইটৰ জৰিয়তে এটা কথাই জনাইছে যে যি প্ৰাৰ্থী নহওক আচলতে নিৰ্বাচনত তেওঁ বাবে সাজু হৈছে যদিও, কিন্তু যিকোনো যি প্ৰাৰ্থীয়ে নহওক কিয় তেওঁ যাতে ৰাইজৰ হকে কাম কৰে আচলতে সেয়াই বৰ্তমান ৰাইজে দাবী জনাইছে।